हाय एवरीवन, वेलकम बैक टू माय चैनल। मैं डिम्पी आपनालोक सकलोके पुनर्बार मोर नतुन एटा भिडिओले स्वागतम जानाइछो। आशा करूँ आपनालोक सकलोरे भाल, मोरो भालेई। आरु आजिर भिडिओटोर टपिकटो आपनालोके देखि गम पाइछेई, आजिर भिडिओटो हब एटा कम्प्लिटलि मेकअप हल भिडिओ। मैं रिसेंटलि किसुमान प्रडक्ट मैं पार्चेज करिछिलु पर्पलर पोरा, आरु पर्पलत लागि आछे बिराट धमाका सेल। मैं एखिनि सेल आई हार्ट ब्यूटी सेल मोस्ट प्रबेबलि लागि आछिले, मैं तात एखिनि बस्तु पार्चेज करिछिलु। আৰু এতিয়াও লাগি আছে কিছুমান সেল, 16th পৰা 18th লৈকে মোষ্ট প্ৰবলি আছে ৱেকআপ এণ্ড মেকআপ সেল। চ' আশা কৰোঁ যোনে যোনে কিনিবলগীয়া আছে কিছুমান বস্তু বা ভাল পায়, সেলটো একেবাৰে মিছ নকৰিব। সেলটোত এনে মেকআপৰ প্ৰডাক্ট সেলত পালে সঁচাকৈ বিৰাট বেছি ভাল লাগে, কাৰণ আপোনালোকে দোকানৰ পৰা অফলাইন কিনিবলৈ গ'লে এটকাও নকমায়, পূৰা এম আৰ পি প্ৰাইচটোৱে আমি দিব লাগে। চ' মই বহুতখিনি বস্তু মোৰ দৰকাৰ হৈ আছিলে, দৰকাৰো হৈ আছিলে, নতুন নতুন প্ৰডাক্ট কেইটামান মই ইউজ কৰোঁ বুলিও ভাবি চালোঁ। আৰু লগতে ভাবিলোঁ যে এই চেলটো মই একেবাৰে মিছ নকৰোঁ, আৰু ধামাকা চেলত মই বহুতখিনি পাৰ্পলৰ পৰা প্ৰডাক্ট মই আনিছিলোঁ। চ' আজি মই আপোনালোকৰ আগত সেই চেলখিনি মই শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ। মই প্ৰডাক্টখিনি কি কি কিনিলোঁ, কেনেকুৱা পাইছোঁ ইউজ কৰি অনেষ্ট ৰিভিউ আপোনালোকৰ আগত দিবলৈ চেষ্টা কৰিম। আৰু লগতে এই হলটো হ'ব এটা এফৰ্ডেবল মেকআপ প্ৰডাক্ট হল। বহুত হাই ব্ৰেণ্ডেড, বহুত হাই ৰেঞ্জৰ মেকআপ প্ৰডাক্ট নহয়, ভাল ব্ৰেণ্ডৰ অলপ ল' বাজেটৰ মেকআপ প্ৰডাক্টছ হয় এইখিনি, যিখিনি মই পাৰ্চেছ কৰিছিলোঁ। বহুতৰ এনেকুৱা মেকআপ প্ৰডাক্টছ প্ৰয়োজন হৈ থাকে, তো আপোনালোকে চাব পাৰে মই কি কি ইউজ কৰিছোঁ, আৰু লগতে মই অনেষ্ট ৰিভিউ দিবলৈ চেষ্টা কৰিম। চ' কি কি প্ৰডাক্ট মই পাৰ্পলৰ পৰা পালোঁ এয়া। চ' এনেকুৱা এটা ডাঙৰ বক্সত গোটেই বস্তুখিনি আহিছিলে। চ' বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। চ' ফাৰ্ষ্টতে আনিছোঁ এটা প্ৰাইমাৰ, এইটো হৈছে কালাৰ বাৰৰ প্ৰাইমাৰ, কালাৰ বাৰৰ ফ্ল'লেছ ফিনিশ প্ৰাইমাৰ। এণ্ড ট্ৰাষ্ট মি, মই বিৰাট বেছি ভাল পাইছোঁ এই প্ৰাইমাৰটো ইউজ কৰি পেলাই। এই প্ৰাইমাৰটো এম আৰ পি হৈছে 499 ₹500, কিন্তু মই এইটো 350 ₹ পাইছোঁ, বহুত বেছি কমতে পালোঁ। 350 নহয় 350 অলপ কমতে পাইছিলোঁ মোষ্ট প্ৰবেবলি। চ' এই প্ৰাইমাৰটো মই ইউজ কৰিছোঁ। কালাৰ বাৰ এটা বহুত ভাল প্ৰাইমাৰ হয়, ভাল ব্ৰেণ্ডেড প্ৰাইমাৰ হয়, আৰু মেকআপৰ প্ৰডাক্টবিলাক একেবাৰে ল' ব্ৰেণ্ডৰ প্ৰডাক্টো ইউজ কৰিব নালাগে, বহুত হাইও ইউজ কৰিবলৈ কেতিয়াবা দিগদাৰ হয়। চ' এইবিলাক মিডিয়াম ৰেঞ্জৰ, এফৰ্ডেবল ৰেঞ্জৰ এটা ভাল প্ৰাইমাৰ হয়, আৰু প্ৰাইমাৰটো সদায় ভালেই ইউজ কৰিব লাগে। চ' এই প্ৰাইমাৰটো ইউজ কৰাৰ পিছত মোৰ স্কিনখন একদম ফ্ল'লেছ কৰি দিছিলে, মানে মেকআপটো ল'বলৈ একদম ইজি কৰি দিয়ে। এইটো এটা লাক্সাৰিয়াছ ফেচ প্ৰাইমাৰ হয়, ডেট ক্ৰিয়েটছ এ বিউটিফুল কেনভাছ অফ ইয়'ৰ মেকআপ, ইট প্ৰেপছ ইয়'ৰ স্কিন এণ্ড ব্লাৰ্ছ দ্য ইমপাৰফেকশ্যন দেট দ্য ফাৰ্ষ্ট ষ্টেপ ইন ইয়'ৰ মেকআপ ৰুটিন। আপোনালোকৰ যিবিলাক অ'পেন পোৰ্ছ থাকে সেইখিনি ব্লাৰ কৰি দিয়ে, আৰু ফাউণ্ডেশ্যনটো ইউজ কৰাৰ আগত এই প্ৰাইমাৰটোৱে স্কিনখন বহুত বেছি ফ্ল'লেছ কৰি দিয়ে। চ' এই প্ৰাইমাৰটো আপোনালোকে ইউজ কৰি চাব পাৰে, অল স্কিন টাইপছৰ কাৰণে হয়। মোৰ স্কিনটো যিহেতুকে অলপ ড্ৰাই হয়, চ' এনেকুৱা প্ৰাইমাৰটো মই ইউজ কৰি ভাল পাইছোঁ। চ' ছেকেণ্ড প্ৰডাক্টটো হৈ গ'ল এটা ফাউণ্ডেশ্যন। মই এইটো ফাউণ্ডেশ্যন, মোৰ ওচৰত পেকৰ ফাউণ্ডেশ্যন আছিলে, কিন্তু এইচ ডি ফাউণ্ডেশ্যনটো কি হয়, মই বেছিকৈ এইচ ডি ফাউণ্ডেশ্যনটো ল'ব নোৱাৰোঁ। মই পেকৰ মোৰ ওচৰত অলপ ভাল ভাল ব্ৰেণ্ডৰ বস্তু আছে, কাৰণ মই যিহেতুকে প্ৰফেচনেলি অলপ মেকআপ শিকিছিলোঁ আৰু প্ৰফেচনেলি এটা দুটা কাম কৰোঁ, যিসকলে জানে জানে বাৰু। চ' তাৰ কাৰণে সেইখিনি প্ৰডাক্ট ইউজ হয়, এইচ ডি মেকআপটো ইউজ হয়, কিন্তু এইচ ডি মেকআপটো মই এনিটাইম ইউজ কৰিব নোৱাৰোঁ, অলপ স্কিনটো হেভি ফিল কৰোঁ। কেতিয়াবা মই পটককৈ কিবা ক'ৰবাত থাকে, অকেজন ওলাই মেলি যাবলৈ হয়, প্ৰতিটো হেৰিতে এইচ ডিটো অলপ এইচ ডি মেকআপ ইউজ কৰিবলৈ দিগদাৰ হয়, আৰু বহুত বেছি দামীও থাকে সেইখিনি। চ' মই নেক্সট এইটো ফাউণ্ডেশ্যন এইবাৰ ট্ৰাই কৰিছোঁ, এইটো হৈছে লেকমি 9-2। মই ভাল পাইছোঁ এইটো ইউজ কৰি, মোৰ ৱাৰ্ম নেচাৰেল হয় মোৰ শ্বেডটো। চ' লেকমি 9-5 প্ৰাইমাৰ প্লাছ মেট পাৰফেক্ট কভাৰ ফাউণ্ডেশ্যন, আপোনালোকে ইউজ কৰি চাব পাৰে, ৱাৰ্ম নেচাৰেল মোৰ শ্বেড হয়, আপোনালোকে নিজৰ শ্বেড হিচাপত ইউজ কৰিব পাৰে। মেবিলিন ফিট মি ফাউণ্ডেশ্যনটো এটা এফৰ্ডেবল ৰেঞ্জৰ ভাল মানে ফাউণ্ডেশ্যন হয়, কিন্তু মোৰ এঘণ্টামান দুঘণ্টামানৰ পিছত সেইটো মোৰ স্কিনৰ পৰা অক্সিডাইজ হৈ যায়, অলপ ডাৰ্ক কৰি দিয়ে মোৰ কমপ্লেক্সনটো, সেইটো এটা মই প্ৰব্লেম পাওঁ, কিছুমান ফাউণ্ডেশ্যন অক্সিডাইজ হৈ যায়। চ' এই ফাউণ্ডেশ্যনটোৰ লগত মই সেইটো প্ৰব্লেম পোৱা নাই। চ' মই এইটো ইউজ কৰি চালোঁ নতুনকৈ আৰু মই ভাল পাইছোঁ। চ' থাৰ্ড প্ৰডাক্টটো হৈ গ'ল
এটা বিউটি ব্লেন্ডার এই ব্লেন্ডারডাল হৈ গল কালৰ বারৰ হয় কালৰ বারৰ ইউজ নকৰিলেও হয় বেলেগ ফাউণ্ডেশ্যন ব্লেন্ডাৰ ইউজ কৰিব পাৰে মই ইউজ কৰি চাওঁ বুলি ভাবিছিলোঁ ভাল হয় এইটো মই ডিপ কৰি লওঁ পানীত ভালকৈ পানীটো উলিয়াই পেলাই তাৰপিছত মই এইটো ডেব ডেব মোশ্যনত ইউজ কৰোঁ ইয়াৰে পেকেটটো ইয়াংকিয়ে ক'ৰবাত পেলাই দিলে মই বিচাৰি পেলাই দেখাম বাৰু কিন্তু ব্লেন্ডাৰডাল কালৰ বারৰ হয় আৰু এই বস্তুখিনি প্ৰডাক্ট MRP কিমান হয় আৰু মই কিমান অফাৰ প্ৰাইচত পাইছোঁ মই স্ক্ৰীণত পাৰিলে মেনশ্যন কৰি দিম কাৰণ মোৰ ওচৰত এতিয়া লিষ্টখন নাই মই কিমানত পাৰ্চেছ কৰিছিলোঁ চ' মই সেইটো দেখুৱাই দিম এটা এটা ব্লেণ্ডাৰ যিটো মেকআপত ইউজ কৰা হয় আৰু তাৰপিছত নেক্সট মোৰ নতুন মেকআপ প্ৰডাক্ট হিচাপত মই আৰু ইউজ কৰিছোঁ এইটো এটা ছেটিং স্প্ৰে এইটো ফেচেছ কেনেডাৰ ছেটিং স্প্ৰে হয় দেখা পাইছে চাগে আপোনালোকে আল্টিমেট প্ৰ মেকআপ ফিক্সাৰ হয় কিপ্ছ মেকআপ ইনটেক্ট হাইড্ৰেটছ এণ্ড ৰিফ্ৰেছেছ এণ্ড নন ষ্টিকি হাইড্ৰেট কৰি ৰাখে নিজৰ স্কিনখন ভাল হয় মই ইউজ কৰি ভাল পাইছোঁ ফেচেছ কানাডাৰ চ' আপোনালোকে এইটো ডেফিনেটলি ইউজ কৰি চাব পাৰে তাৰপাছতে নেক্সট এডাল কাজল দিছিলোঁ কাজলডাল হৈ গ'ল ফেচেছ কানাডা মই এই কাজলডাল ৰিপিটেডলি ইউজ কৰি আছোঁ মই আগতেও বহুতবাৰ ইউজ কৰিছোঁ এইবাৰো আকৌ মই পাৰ্চেছ কৰিলোঁ অফাৰতো পাইছিলোঁ চ' ফেচেছ কানাডাৰ এই কাজলডাল মই বিৰাট বেছি ভাল পাওঁ আপোনালোকে ইউজ কৰি চাব পাৰে এইডাল ফেচেছ কানাডাৰ কাজল নেক্সট এডাল মই পেঞ্চিল আনিছিলোঁ এডাল হ'ল আই পেঞ্চিল ব্লু কালাৰ এই কালাৰটো মই বিৰাট বেছি ভাল পাওঁ আৰু একজেক্টলি এই কালাৰ এই ব্লুটোৱে মই বিচাৰি আছিলোঁ এই ব্লুটো মই আজিও লগাই আছোঁ আপোনালোকে চাব পাৰে এইটো এই ব্লুটো মই বিৰাট বেছি ভাল পাওঁ এই ব্লুটো এই কাজলডাল মই ইউজ কৰিছিলোঁ আৰু এইডাল হৈ গ'ল এই পেঞ্চিলডাল হৈ গ'ল ব্লু হেভেনৰ কিন্তু সঁচা কথা ক'বলৈ গ'লে মই ইমান হেপ্পী নহয় এই কাজলডাল লৈ পেলাই কালাৰটো মোৰ ভাল লাগিছিলে থিকনেছটো মোৰ ভাল লাগিছিলে ইমান শকত হোৱাৰ কাৰণে মোৰ ইউজ কৰিবলৈ ভাল হৈছিলে স্মাজ কৰিবলৈও ভাল হয় কিন্তু এইটো অলপ দেৰি পিছত অকণমান মোৰ আই লিডজত লাগি লাগি গৈছে মানে ধৰক ৱাটাৰপ্ৰুফ নহয় এই বস্তুটো এইটো চব চ' ব্লু হেভেনৰ হয় এডাল ফাউণ্ডেশ্যন মই ইমান বেছি হেপ্পী নহয় আৰু কালাৰটো বৰ ধুনীয়া আছিলে এনেকুৱা ছেইম কালাৰৰ কালাৰ বাৰৰো আছে চ' মই নেক্সট ভাবিছোঁ কালাৰ বাৰৰ মই সেই ব্লুটো ট্ৰাই কৰিম বুলি তাৰপিছতে ব্লু হেভেনৰ আগেইন মই এডাল ব্ৰাউ এডাল অৰ্ডাৰ কৰিছিলোঁ আইব্ৰাউজ মই এইডাল দিয়ে এতিয়া আইব্ৰাউজ কৰিছোঁ ভালেই হয় ইমান বেয়া নহয় কিন্তু বহুত বেছি পিগমেণ্টেশ্যন নাই ব্ৰাউজডালৰ বহুত যোনে বহুত কালাৰ বা থিকনেছটো ইউজ কৰি বেয়া পায় তেখেতসকলে বেয়া পাব ঠিকেই আছে ইমানো বেছি মই হেপ্পী নহয় এই ব্ৰাউডালৰ পৰা এনেকুৱা এডাল আছে ব্ৰাউন কালাৰ ডাৰ্ক ব্ৰাউন কালাৰৰ পেঞ্চিলডাল লগতে পিছফালে এডাল স্পুলি দিছে মানে চ' হয় বহুত বেছি ভালো নহয় আৰু বৰ বেয়াও নহয় পটককৈ কেতিয়াবা ইউজ কৰি যাবলৈ বেয়া নহয় ধুনীয়াই লাগিছে দেখিবলৈ খালি অলপ পিগমেণ্টেশ্যনটো কম মোৰ অন্য ব্ৰাউজ যিটো আছে মোৰ ব্ৰাউ পেলে তাতকৈ অলপ পিগমেণ্টেশ্যনটো কম হয় নেক্সট এফৰ্ডেবল ব্ৰেণ্ডৰ দুটা লিপষ্টিক LA18ৰ মই এইকেইটা লিপষ্টিক ইউজ কৰি ছিৰিয়াছলি বিৰাট বেছি ভাল পাইছোঁ এটা হৈছে এইটো ফ্লেটৰিং নিউড আৰু আনটো হৈছে ফ্লেমিংগো পিংক ইমান বেছি ভাল পাইছোঁ এটা মই এতিয়া ইউজ কৰি আছোঁ এইটো বিৰাট ধুনীয়া কালাৰটো নিউড মানে একদম পাৰফেক্ট নিউড আৰু এইটো বিৰাট বেছি ভাল পাইছোঁ আৰু এটা এইটো পিংক এই পিংকটো বৰ ধুনীয়া এইটো পিংক লগালে ভালেই লাগে মই ছাইডত ফটো দি দিম এইটো লগোৱা যদি মোৰ আছে এইটো কালাৰটো চব বিৰাট বেছি ধুনীয়া আৰু ধুনীয়া মেট ফিনিশ হয় একো প্ৰব্লেম নাই হেভি নকৰে মানে লিপষ্টিকটো ধুনীয়া হৈ থাকে বেয়া নালাগে লগাই চ' এইটো নিউড কালাৰ মই লগাই বিৰাট বেছি ভাল পাইছোঁ চ' এইকেইটা মোৰ নতুন মেকআপ লিপষ্টিকৰ পাৰ্চেজৰ ভিতৰত মোৰ দুটা বহুত ভাল লগা প্ৰডাক্ট তাৰপিছতে মই এইটো আপোনালোকক আগতে মই দেখুৱাইছোঁ নাই মই পাহৰি গ'লোঁ মই একেবাৰে ইউজ কৰা নাছিলোঁ এইটো মোৰ নতুন পাৰ্চেজ এইটো হৈ গ'ল চুইছ বিউটি ৰিয়েল মেকআপ বেছ এটা হাইলাইটিং প্ৰাইমাৰ হয় এটা শিমৰি দিয়ে মানে মেকআপ কৰাৰ আগত ধৰক প্ৰাইমাৰ লগোৱাৰ পাছত এইটো আপোনালোকে ইউজ কৰিব পাৰে বা প্ৰাইমাৰ নলগালেও ইউজ কৰিব পাৰে কাৰণ এইটো লিখি থোৱা আছে ইয়াত হাইলাইটিং প্ৰাইমাৰ হয় বুলি প্ৰাইমাৰেই হয় কিন্তু অলপ শিমৰি
শিমার এটা হৈ থাকে মই আজিকালি মেকআপ বিলাক বৰ ম্যাট ম্যাট মেকআপটো ভাল নপোৱা হলো অলপ গ্লোই হৈ থাকিব লাগে ডিভি ফিনিশ মেকআপটো মই বেছি ভাল পাওঁ সো মই ম্যাট বিলাক ম্যাট ফাউন্ডেশন বলক ইউজ কৰা বাদেই দিছো যিবিলাক পুৰা ম্যাট হয় এটো সব জিলিকনি এটা আছে দেখিছানে তো স্কিনটো তেনেকৈ জিলিকি থাকে বা ফাউণ্ডেশ্যনৰ লগত মিক্স কৰি ল'ব পাৰে সো মই এইটো ইউজ কৰিছিলোঁ বিৰাট বেছি ভাল লাগিছিলে মই ইউজ কৰি পেলাই মই ইউজ কৰা মেকআপৰ ফটো মই ইয়াত লগাই দিম এই গোটেইখিনি প্ৰডাক্ট ইউজ কৰি পেলাই মই যিটো আপোনালোকৰ স্ক্ৰীণত মই দেখুৱাইছোঁ সেই মেকআপ লুকটো লাষ্টত মই আপোনালোকক দেখুৱাম এইটো এটা মোৰ ভাল লগা বস্তু আৰু এটা হৈ গ'ল এইটো চুইচ বিউটিৰ আছিলে মই চুইচ বিউটিৰ প্ৰডাক্ট বিৰাট বেছি ভাল পাওঁ লগতে এইটো এটা হাইলাইটাৰ চুইচ বিউটি এইকেইটা মই পাৰ্পল চেলৰ পৰা কিনা নাছিলোঁ এই দুটা মই এক্সট্ৰাকৈ কিনিছিলোঁ এই হাইলাইটাৰটো মোৰ এতিয়া ৰিচেণ্ট ফেভৰেট হৈ গৈছে ইমান বেছি ধুনীয়া পিগমেণ্টেশ্যন এটা চিলভাৰ কালাৰৰ হাইলাইটাৰ হয় বহুত বেছি পিগমেণ্টেড হয় কেমেৰাত ধৰিব পাৰেনে নাই নাজানো দেখিছো চাগে আপোনালোকে বিৰাট ধুনীয়া হয় এইটো হাইলাইটাৰটো মই লগাই বিৰাট বেছি ভাল পাইছোঁ ব্ৰাছডালেদি লগাবলৈ বেছি ভাল সো এই হাইলাইটাৰটো আপোনালোকে ইউজ কৰিব পাৰে ঠিক আছে গ্লোই গ্লোই এটা লুক দিয়ে সো ভাল লাগিছে মোৰ এইকেইটা আৰু লগতে চেল যিহেতুকে লাগি আছিলে তাতে মানে মই অফাৰ প্ৰাইচতো বস্তুখিনি পাইছোঁৱেই লগতে কেইটামান ফ্ৰী প্ৰডাক্টছো পাৰ্পলৰ ফালৰ পৰা পঠাইছিলে সেইটো এটা বহুত ভাল লগা ফ্ৰীকৈ পালেতো ভালেই লাগে সৰু সৰু বস্তু হ'লেও ভাল লাগিছিলে এইটো এটা মই পাইছিলোঁ গুড ভাইবছৰ এটা সো চেম্পল পেকেট এইকেইটা ফ্ৰী পঠিয়াইছিলে এটা হৈছে ফেচ পেক এটা হৈছে ফেচ মাস্ক গুড ভাইবছৰ পাপায়া ফেচ পেক সো এইকেইটা ফ্ৰী চেম্পল হিচাপে পঠাইছিলে লগতে এটা কালাৰ বাৰৰ ৱাইপছ ফেচ ৱাইপছ ফ্ৰী পঠিয়াইছিলে বিৰাট বেছি ভাল লাগিছে মোৰ দেখি পেলাই আৰু এটা বস্তু মই ফ্ৰী পাইছিলোঁ যিটো মই আপোনালোকক দেখুৱাইছিলোঁ সেইটো হৈছে এইটো মই গোটেই প্ৰডাক্টছ যিখিনি পাৰ্পলৰ পেকেজটোত আহিছিলে তাতে এই তিনিটা বস্তু মোৰ ফ্ৰী আহিছিলে ধৰক এই ফেচেছ কানাডাৰ ফেচ মিষ্টটো মই ফ্ৰী পাইছিলোঁ মই এনেও এই বস্তুটো কিনিম কিনিম বুলি ভাবিয়ে আছিলোঁ কিন্তু প্ৰডাক্টখিনি যেতিয়া হিচাপ কৰিলোঁ তেতিয়া এই বস্তুটো মোৰ ফ্ৰী হ'ল আৰু এইকেইটা বস্তু মোৰ ফ্ৰী হ'ল সো বিৰাট বেছি ভাল লাগিছে সেইকাৰণে মই আপোনালোকক কৈছোঁ চেল কেতিয়াও মিছ কৰিব নালাগে ধুমাধুম যাওক এতিয়া ৱেকআপ এণ্ড মেকআপ চেল লাগি আছে পাৰ্পলত সো পটাপট বস্তু কিনক যদি আপোনালোকৰ প্ৰয়োজন হৈ আছে আৰু এইখিনি মোৰ আছিলে এইবাৰৰ কাৰেণ্ট মোৰ ৰিচেণ্ট নিউ পাৰ্চেজ মেকআপ সো নিউ পাৰ্চেজ মেকআপ হল এটা এফৰ্ডেবল প্ৰাইচত আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ সো কাৰোবাৰ যদি দৰকাৰ হয় আপোনালোকে পাৰ্চেজ কৰিব পাৰে পাৰ্পলত গৈ চেক কৰিব পাৰে সো আৰু যদি এনেকুৱা এনেকুৱা বস্তু কিবা লোৱা হয় ডেফিনেটলি মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিম আৰু ৰিভিউটো দিবলৈ চেষ্টা কৰিম সো আজিৰ ভিডিঅ'টো ইমানেই আছিলে আশা কৰোঁ আপোনালোকে ভাল পাইছে চাই পেলাই যদি ভাল পায় তেনেহ'লে প্লিজ লাইক কৰিবলৈ নাপাহৰিব আৰু কমেণ্টছ লিখিবলৈ নাপাহৰিব আৰু চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি দিব সো পুনৰ লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্টৰ সৈতে তেতিয়ালৈকে ভালকৈ থাকিব ষ্টে চেফ ষ্টে হেল্ডি বাই বাই